নিশ্চয়কৈ যে বাৰদিনীয়াকৈ অনুষ্ঠিত হোৱা যি অসম গ্ৰন্থমেলা, সেই অসম গ্ৰন্থমেলাৰ যি চতুৰ্থ দিন, আৰু চতুৰ্থ দিনটো যিহেতু দেখা পোৱা গৈছে 2024 চনৰ 1 জানুৱাৰী, আৰু 1 জানুৱাৰী উপলক্ষে আচলতে আজি গ্ৰন্থমেলাৰ বাকৰিত দেখা পোৱা গৈছে যে ব্যাপক আচলতে ভিৰ দেখা পোৱা গৈছে। নিজৰ সন্তানক আচলতে অভিভাৱকসকলে লৈ আহিছে, আৰু আজি ভি ডি বাট নোপোৱা এটা অৱস্থা দেখা পোৱা গৈছে যে সমান্তৰালে যিধৰণে এটা নতুন বছৰক আচলতে আদৰণি জনোৱা যায়, আদৰণি সমান্তৰালে যিধৰণে হাঁহি ফূৰ্তি বা বিভিন্ন ধৰণৰ বনভোজ খাই বা যিধৰণে আচলতে নতুন বছৰটো আদৰা গৈছে, সেই সমান্তৰালভাৱে যাতে নিজৰ সন্তানে বা ছাত্ৰ ছাত্ৰীসকলে কিতাপৰ সৈতে এক একাত্মবোধ হ'ব পাৰে, আৰু তাৰ বাবে আচলতে নিজৰ সন্তানসকলক আজি এই গ্ৰন্থমেলাৰ বাকৰিলৈ যিহেতু লৈ আহিছে। আৰু দেখা পোৱা গৈছে, বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ, দাদা আপোনাৰ ওচৰলৈ আহিছোঁ, আজি নতুন বছৰ আপোনাক জনাইছোঁ, নতুন বছৰ শুভেচ্ছা। আজি 1 দিনটোত এক ব্যাপক সমাগম দেখা পোৱা গৈছে গ্ৰন্থমেলাত, আপুনি কাৰ সৈতে আহিছে? মই মোৰ ছোৱালীৰ সৈতে আহিছোঁ, কিন্তু আজি যিটো পৰিৱেশ দেখা পাইছোঁ, এনেকুৱা পৰিৱেশ দেখা নাছিলো আগতে। আমি কিতাপৰ কাৰণে যে আজি লাইন পাতি টিকেট কাটিবলগীয়া হৈছে, খুব সুন্দৰ, খুব ভাল লাগিছে। মানে আহক ৰাইজ এনেকৈ আহি কিনে সদায় যদি এনেকৈ থাকে আমাৰ, খুব ভাল লাগিব। আৰু ইমান খুব ভাল লাগিছে, মানে আজি প্ৰথম দিনাখনে আজি কিতাপৰ প্ৰতি মানুহৰ ইমান মানে আগ্ৰহ, খুব ভাল লাগিছে। লাইন পাতি টিকেট কাটিবলগীয়া হৈছে। খুব কেনেধৰণৰ কিতাপ বিচাৰিছে আপুনি? এতিয়া মই মোৰ কাৰণেতো অলপমান মানে গল্প বা উপন্যাস তেনেকুৱা, আৰু ছোৱালীৰ কাৰণে কিবা যদি অলপ জানিবলগীয়া কিতাপ আছে তেনেকুৱা কিতাপ কিনিম। আৰু দেখা পোৱা গৈছে বহুত সংখ্যক শিশু আহিছে বা তেখেতসকলে অভিভাৱকসকলে লৈ আহিছে, আপুনিও নিজৰ ছোৱালীক লৈ আহিছে, কেনেকুৱা সেই পৰিৱেশটো কেনেকুৱা লাগিছে আপোনাৰ? মানে খুব ভাল লাগিছে, আপোনাৰ মানে ক'ব নোৱাৰোঁ আৰু কিমান ভাল লাগিছে। কাৰণ গ্ৰন্থমেলা বুলি ক'লে আচলতে মানুহবিলাকে আহিব ইচ্ছা নকৰে, এই গ্ৰন্থমেলাহে কি যাম, কিন্তু আজি যিটো পৰিৱেশ দেখা পাইছোঁ, সৰু সৰু ল'ৰা ছোৱালীৰ পৰা আৰম্ভ কৰি আমাৰ ডেকা বা আমাৰ বয়সৰ জ্যেষ্ঠসকলো আহিছে, অকল বুক ফেয়াৰ নহয় গ্ৰন্থমেলা বুলি আহিছে, মানে খুব ভাল লাগিছে। নিশ্চয় ধন্যবাদ জনাইছোঁ আপোনাৰ। এনেদৰে যে গ্ৰন্থমেলাৰ বাকৰিত সকলোৱে আহি আছে ভি ডি বান, বাইদেউ মই আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে নতুন বছৰৰ শুভেচ্ছা জনাইছোঁ। বহুত ধন্যবাদ আপোনালোকো থাকিলে। আজি নতুন বছৰৰ দিনটোতে দেখা পোৱা গৈছে গ্ৰন্থমেলাৰ বাকৰিত যথেষ্ট ব্যাপক মানে সমাগম হৈছে, কি ক'ব পৰিৱেশটো দেখি? পৰিৱেশ বহুত ভাল, আৰু মানুহৰ আগ্ৰহটোতো আছেই, তাতকৈ ডাঙৰ কথা ল'ৰা ছোৱালীবিলাক বিভিন্ন সাংস্কৃতিক অনুষ্ঠানবিলাকত জড়িত হৈছে, এই কথাটো মানে খুবেই ভাল লগা কথা। আৰু কিতাপ যথেষ্ট মূল্য বাঢ়িছে, সেইটো এটা মানে ইচ্ছা থাকিলেও দিগদাৰি দিছে ল'বলৈ, আৰু মানুহৰ আদৰটো ভাল লাগিছে চাই, আৰু মানুহটো আহিবই আৰু আজি তাতে 1 তাৰিখ, গতিকে মানুহে যথেষ্ট মানে আনন্দিত হৈছে। আৰু কেনেধৰণৰ কিতাপ বিচাৰিছে? কিতাপ এতিয়া মোৰ বয়সৰ কিতাপটো মই বিচাৰিম, গতিকে মই লোৱাৰ ভিতৰত আপোনাৰ অলপ অনুবাদ সাহিত্য মই ভাল পাওঁ, সেয়া ল'লোঁ, আৰু ৰুচিপূৰ্ণ থকা কিছুমান গল্প কিতাপ বা সাহিত্য হেৰি ল'লোঁ। আৰু বাকী ভক্তিমূলক কিতাপো মই বেয়া নাপাওঁ, কিন্তু মই বিচৰাখন নাপালোঁ। ঠিক আছে, ধন্যবাদ জনাইছোঁ। নিশ্চয় এনেদৰে এতিয়া সকলোৱে নিজৰ পচন্দৰ কিতাপখন বিচাৰিছে, কোনোৱে নিজৰ সন্তানক লৈ আহিছে যে তেখেতসকলে সন্তানসকলে যাতে তেওঁলোকে বিচৰা ধৰণৰ সেই কিতাপখন গ্ৰন্থমেলাৰ বাকৰিত যাতে পায়। আৰু দেখা পোৱা গৈছে বিগত সময়ছোৱাতো দেখা পোৱা গৈছে যে বহু ল'ৰা ছোৱালী আচলতে তেওঁলোকৰ যি প্ৰয়োজনীয় আচলতে কিতাপ থাকে, মই এই মুহূৰ্তত কিতাপৰ বিপণীৰ আচলতে দৃশ্য দেখাম যে আচলতে যথেষ্ট ভিৰ, বছৰৰ প্ৰথমটো দিনত এনেধৰণৰ আচলতে ভিৰ সঁচাকৈ সাহিত্যৰ সেই ক্ষেত্ৰখনৰ বাবে যথেষ্ট যোগাত্মক বুলি ক'ব লাগিব। সকলোৱে আহি নিজৰ পচন্দৰ যি সাহিত্যিক আছে বা গল্পকাৰ আছে বা কবি আছে তেখেতসকলৰ সেইসমূহ আচলতে বিচাৰিছে ইয়াত। আৰু সকলোৱে যে নতুন দাদা মই আপোনাৰ ওচৰলৈ আহিছোঁ, দাদা নতুন বছৰৰ প্ৰথম শুভেচ্ছা জনাইছোঁ আপোনালোকক। শুভেচ্ছা আমাৰ তৰফৰ। কেনেধৰণৰ কিতাপ বিচাৰিছে? মই এতিয়া আহিছোঁহে মাত্ৰ, চাওঁ এবাৰ কি পাওঁ নতুন কিতাপ, আগে পিছে পুৰণি ৰাইটাৰৰ কিছুমান চাওঁ, এইবাৰ নতুনৰ লগতে বিচাৰিছোঁ, চেষ্টা কৰিছোঁ আৰু কি কওঁ। আজি প্ৰথম দিনটোতে যথেষ্ট লোক আহিছে, নৱবৰ্ষৰ প্ৰথম দিনটোত যথেষ্ট মানুহৰ ভিৰ হয়, এইবছৰো ব্যতিক্ৰম নহয়, আৰু মই আশা কৰিছোঁ গ্ৰন্থপ্ৰেমী ৰাইজে তেওঁলোকে বিচৰা কিতাপ পাব, বিচাৰি কিনে। ধন্যবাদ জনাইছোঁ। আৰু এনেদৰে সকলো আহিছে ইয়াতে তেওঁলোকৰ পচন্দৰ যিগৰাকী উপন্যাসিক বা গল্পকাৰ বা কবি তেখেতসকলৰ সেই প্ৰিয় সেই গ্ৰন্থখন বিচাৰি সকলোৱে আজি নৱবৰ্ষৰ প্ৰথম। দাদা মই আপোনাক প্ৰথমতে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ। নমস্কাৰ আপোনাকো জনাইছোঁ। আজি দেখা পোৱা গৈছে আপুনি কাৰ লগত আহিছে নতুন বছৰ? কেনেকুৱা এটা পৰিৱেশ আজি প্ৰথম দিনটোতে যথেষ্ট লোক ইয়াত সমাগম হৈছে? বৰ ধুনীয়া পৰিৱেশ, মানুহে গ্ৰন্থ কিনিছে, যথেষ্টখিনি কিনিছেও, আমিও কিছু কিনিছোঁ আছে লগতে, এতিয়া ভাল লাগিছে, এনেকুৱা হৈ থাকিলে ভাল লাগে, বৌদ্ধিক জ্ঞান বিস্তাৰ হ'ব লাগে, ভাল লাগিছে। কি নাম তোমাৰ? ড্ৰিমলি দাস।
কি কিতাপ বিচাৰিছা তুমি? মই কমিক্স এখন লৈছো। কেনেকুৱা আজি কেনেকুৱা লাগিছে ইয়াত আহি? ভালেই লাগিছে। ঠিক আছে, ধন্যবাদ। নিশ্চয় এনেদৰে এতিয়া গ্ৰন্থমেলাৰ বাকৰিত নিজৰ প্ৰিয় সেই উপন্যাসগৰাকী বা কবিগৰাকী কিতাপখন বিচাৰিলে সকলোৱে যিহেতু বিচাৰিছে আৰু বছৰৰ প্ৰথমটো দিনত এনেধৰণে গ্ৰন্থমেলাৰ বাকৰিত যিধৰণৰ আচলতে ভিৰ পৰিলক্ষিত হৈছে সেয়াই আচলতে অসমীয়া সাহিত্য জগতৰ বাবে এক শুভ সংবাদ হিচাপে চিহ্নিত হৈ ৰ'ব।